বৃক্ষৰোপণৰ নামত ৰাজ্যত পুনৰ সংঘটিত হৈছে বিয়াগোম কেলেংকাৰী এইবাৰৰ স্থান ধুবুৰী জিলাৰ বিলাচীপাৰা বিলাচীপাৰা উন্নয়ন খণ্ডৰ অধীনস্থ দহখনকৈ গাঁও পঞ্চায়তত বৃক্ষৰোপণৰ নামত চৰকাৰে মঞ্জুৰি দিছিল কেইবা কোটি টকাৰ আঁচনি কিন্তু সম্প্ৰতি সেই আঁচনিসমূহ সম্পূৰ্ণৰূপে বগাহাটীত পৰিণত হৈছে অভিযোগমতে চৰকাৰে মঞ্জুৰি দিয়া কোটি কোটি টকাৰ আঁচনিত কেলেংকাৰী হৈছে আৰু সেই কেলেংকাৰীত নাম সাঙুৰ খাইছে কনিষ্ঠ অভিযন্তাৰ সৈতে কেইবাজনো জনপ্ৰতিনিধিৰ নাম ইতিমধ্যে যি ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিলাচীপৰাত মোৰ সৈতে উপস্থিত আছে ধুবুৰী জিলা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সভাপতি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে বৃক্ষৰোপণ কেলেংকাৰীক লৈ ধুবুৰী জিলাত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই সন্দৰ্ভত আপোনালোকৰ প্ৰতিক্ৰিয়া কি হ'ব চাওক চৰকাৰে বিভিন্ন সময়ত বিভিন্ন আঁচনি ৰূপায়ণ কৰি ৰাইজৰ উন্নয়নৰ বাবে কাম কৰিব বিচাৰে কিন্তু শেহতীয়াকৈ বিলাচীপাৰাত বৃক্ষৰোপণৰ নামত যি বয়বয় সংগঠিত বয়বয় দুৰ্নীতি সংঘটিত হৈছে এই কাৰ্যক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে বিলাচীপাৰা উন্নয়ন খণ্ডৰ অন্তৰ্গত আমি জনামতে প্ৰায় দহখনকৈ পঞ্চায়তত এই বৃক্ষ ৰূপায়ণৰ ন আঁচনিৰ নামতে বয়বহ কেলেংকাৰী সংঘটিত হৈছে আমি ধুবুৰী জিলা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে আমি দাবী উখাপন কৰিছোঁ আৰু আমি বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আৰু ব্লেশিবিৰ মহকুমা দিবৃত আমি দাবী উখাপন কৰিছোঁ যে যি কেলেংকাৰী সংঘটিত হৈছে বৃক্ষৰোপণ আচৰিত নামত এই কেলেংকাৰীও অতি শীঘ্ৰে উচিত তদন্ত কৰি যিসকল লোকে এই কেলেংকাৰীৰ লগত জড়িত এইসকল লোকক অতি শীঘ্ৰে কৰায়ত্ব কৰি কঠোৰ কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ আমি দাবী উখাপন কৰিছোঁ ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম কেলেংকাৰীৰ লগত কোন কোন জড়িত আছে বুলি ভাবে আমি সন্দেহ উত্থাপন কৰিছোঁ ইয়াৰ লগত খণ্ড উন্নয়ন বিষয়া কনিষ্ঠ অভিযন্তা আৰু পঞ্চায়েত ইয়াৰ ইয়ার জড়িত থাকার সন্দেহ আমার কাছে পদক্ষেপ কি হবো আমি আজি আপনার এই সংবাদ মাধ্যমের জড়িয়ে আমি দাবি উত্থাপন করছো যুক্ত পঞ্চায়েত এই বৃক্ষরোপণ নাম বৃক্ষরোপণ উন্নয়নের নাম ভয়াবহ কল্যাঙ্ণকারী হয়েছে আমি প্রথমতে তদন্ত দাবি উত্থাপন করছি আর যদি অতি শীঘ্ৰে অহা পনেরো বা এক মাসের ভিতর যদি উচিত তদন্ত গ্রহণ নকি যখন ব্যক্তিয়ে বা এক এই কেলেঙ্কারীর জড়িত হয়েছে তোলক যদি উচিত শাস্তি প্রদান তেতে হলে আমি ধুবরী জেলা ছাত্র মুক্তি সংগ্রাম এক মাহর ভিতর আমি ইয়ার বিরুদ্ধে তীব্র আন্দোলন করবলে বাধ্য হম হয় যিহেতু ইতিমধ্যে বিলাচীপাৰাৰ বৃক্ষৰোপণ কেলেংকাৰীক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আমি এই কেলেংকাৰীৰ সবিশেষ প্ৰাগ নিউজত সম্প্ৰচাৰ কৰিছোঁ আৰু আমাৰ বাতৰি সম্প্ৰচাৰৰ পিছত ৰাজ্য চৰকাৰে বিলাচীপাৰাৰ বৃক্ষৰোপণ কেলেংকাৰী সন্দৰ্ভত কি ব্যৱস্থা গ্ৰহণ কৰিব তাক লৈ কিন্তু বিলাচীপাৰাৰ জনতাৰ তীক্ষ্ণ দৃষ্টি থাকিব